এই ভিডিওটোত মই অমৃত বৃক্ষ আন্দোলনত আপোনালোকে কেনেধৰণে গছপুলি ৰোপণৰ ফটো আপডেট দিব তাৰ ওপৰতে আলোচনা কৰিম। গতিকে ভিডিঅ'টি আপোনালোকে শেষলৈকে চাব আৰু অতি সহজতে আপোনালোকে বুজিবৰ কাৰণে সক্ষম হ'ব ভিডিঅ'টি যদি আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চায়। গতিকে আমি পোনপ্ৰথমতে প্লে ষ্ট'ৰত গৈ পেলাই অমৃত বৃক্ষ আন্দোলন বুলি চাৰ্চ কৰাৰ পিছত আপোনালোকে কি কৰিব, অমৃত বৃক্ষ আন্দোলন এপটো ইনষ্টল কৰি ল'ব। মোৰ ইনষ্টল কৰা হৈ আছে, মই এইটো অ'পেন কৰি লৈছোঁ। ইনষ্টল কৰাৰ পিছত আপোনালোকে কি কৰিব, মই এইটো লগ আউট কৰি লওঁ। লগ আউট কৰি আপোনালোকক মই প্ৰথমৰ পৰা দেখাই আছোঁ অমৃত বৃক্ষ আন্দোলনৰ। আপুনি তাতে যাব, অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে কি কৰিব, যদি নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে ইয়াত চাওক, এই ৰেজিষ্ট্ৰেশ্যনটো আছে। গতিকে আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো কি কৰিব, ছেল্ফ হেল্প গ্ৰুপ, আশা, এডুকেশ্যন ইনষ্টিটিউশ্যন, ভিলেজ ডিফেন্স পাৰ্টি, অংগনবাদী, এনেকৈ আদাৰ্ছ যি হয় আপোনালোকে সেইমতে কি কৰিব, এনেকৈ ক্লিক কৰিব। আদাৰ্ছৰ যদি হয় আপোনালোকে এনেকৈ ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকৈ ফৰ্ম এখন খোল খাই আহিব। আপোনালোকে এই ফৰ্মখনত যিখিনি ডাটা বিচাৰিছে গোটেই ডাটাখিনি আপোনালোকে ফিল আপ কৰাৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে গোটেই ডাটাখিনি আপোনালোকে ইয়াতে চাওক। আপোনালোকৰ আইডেণ্টি প্ৰুফ এটাও দিব লাগিব, আইডেণ্টি প্ৰুফ। গতিকে আইডেণ্টি প্ৰুফটো আপোনালোকে কি কৰিব, এনেকৈ ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ লগত ইয়াতে আহি যাব কি কি ডকুমেণ্ট দিব লাগে, এয়া আপোনালোকৰ ভোটাৰ আইডি, পান কাৰ্ড, আধাৰ কাৰ্ড এনেকৈ দিব বিচাৰিব। যদি আপোনালোকে পান কাৰ্ড দিয়ে এনেকৈ পান কাৰ্ডত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনালোকে কেমেৰা পৰা যদি লয় কেমেৰাটো অন কৰিব, আৰু নহ'লে অপেন গেলাৰী পৰা ল'লে আপোনালোকে এনেকৈ গেলাৰী ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ য'ত ফটোখন থাকে ফটোখন বিচাৰি লৈ পেলাই আপোনালোকে কি কৰিব, ফটোখন ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ইয়াতে ফটোখন দেখাই দিব। দেখাই দিয়াৰ পিছতে আপোনালোকে চেণ্ড অ'টিপিত আপোনালোকে ক্লিক কৰিব। যিটো অ'টিপি আহিব, অ'টিপি ইয়াতে ছাবমিট কৰিব। ছাবমিট কৰাৰ পিছত কেপচাটো আপোনালোকে মাৰি দিয়াৰ পিছত ছাবমিট কৰিব, তেতিয়া আপোনালোকৰ কি হ'ব, ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হ'ব। তাৰপিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পিছত আপোনালোকে কি কৰিব, আকৌ এবাৰ কি কৰিব, লগইনত যাব। লগইনত লগইনত যোৱাৰ পিছত আপোনালোকৰ যিহেতু নাম্বাৰটো ৰেজিষ্ট্ৰেশ্যন হৈ আছে, তেতিয়াহ'লে আপোনালোকে কি কৰিব, নাম্বাৰটো ইয়াতে কি কৰিব, এণ্ট্ৰি কৰি দিব। মই নাম্বাৰটো এণ্ট্ৰি কৰি দিছোঁ। নাম্বাৰটো এণ্ট্ৰি কৰাৰ পিছত আপোনালোকে কি কৰিব, গেট অ'টিপিত ক্লিক কৰিব। গেট অ'টিপিত ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইলত অ'টিপিটো আহি যাব। গতিকে অ'টিপিটো চাওক, মোৰ অ'টিপিটো আহি গৈছে। গতিকে মই অ'টিপিটো কি কৰিম, এতিয়া ইয়াতে অ'টিপিটো মই এণ্টাৰ কৰিম। অ'টিপি এণ্টাৰ কৰাৰ পিছত এনেকৈ কেপচাৰ কোডটো আপোনালোকে ইয়াতে এণ্ট্ৰি কৰি দিব। দিয়াৰ পিছত লগ ইন কৰি দিব। লগ ইন কৰি দিয়াৰ পিছত আপোনালোকৰ এনেকৈ নাম আৰু সেইখিনি ডাটাখিনি আহি যাব। আহি যোৱাৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে আপলোড ফটো আছে চাওক, আপলোড ফটোত আপোনালোকে এনেকৈ ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ওপৰতে চাওক, ছিলেক্ট প্লেন, ছিলেক্ট প্লেন আহিব। ছিলেক্ট প্লেনটোত আপোনালোকে এনেকৈ ক্লিক কৰি দিব। দিয়াৰ পিছতে ইয়াতে আপোনালোকে কি গছ ৰুইছে সেই গছৰ নামটো ইয়াতে চাওক, এনেকৈ আপোনালোকৰ গছৰ নামটো গোটেইখিনি ইয়াতে আহি যাব। এতিয়া আপোনালোকে যদি ধৰক চিলিখা, চিলিখা ৰুলে আপোনালোকে ইয়াত চিলিখাত ক্লিক কৰি দিলে, ক্লিক কৰাৰ পিছত চিলিখাটো হৈ গ'ল। তাৰপিছত আপোনালোকে অপেন কেমেৰা, অপেন কেমেৰা আপোনালোকে এনেকৈ কি কৰিব, উলিয়াই ল'ব। উলিয়াই লোৱাৰ পিছত আপোনালোকে এনেকৈ ধৰক চিলিখা গছজোপাত আপোনালোকে ৰুইছে তাতে ফটোটো ল'ব, এনেকৈ ফটোটো ল'ব। লোৱাৰ পিছত আপোনালোকে কি কৰিব, এইডাল শুদ্ধ চিনডাল, ৰাইট চিনডালত আপোনালোকে টাচ কৰিব। টাচ কৰাৰ পিছত আপোনালোকে ক্ৰপ অপশ্যনটো আছে, দেখিছেনে, ফটোখন যেনেধৰণে লাগে আপোনালোকে এনেকৈ ক্ৰপ কৰি ল'ব পাৰিব তেনেকৈ। তাৰপিছত ক্ৰপটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চাওক, এনেকৈ ফটোখন আপোনালোকৰ আহি যাব। আহি যোৱাৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে আপলোড, আপলোডত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ফটোখন আহি যাব। গতিকে মই যিহেতু আপোনালোকক আজি ডেট হোৱা নাই ফটো আপলোড দিয়া, গতিকে আপোনালোক দেখালোঁ প্ৰচেছটো, মই এইটো কেনচেল কৰি দিওঁ।
তাৰপিছত আপোনালোকে গেলেৰীৰ পৰা ফটো আপলোড দিব পাৰিব। গতিকে এনেধৰণে আপোনালোকে ফটো আপলোড দিব পাৰিব। গতিকে আপোনালোকে প্ৰচেছটো অলপ ভাল ধৰণে জানি লওক, তাৰপিছত জানি লৈ পেলাই আপোনালোকে যাতে সেইদিনাখন আপোনালোকৰ অসুবিধা নহয় সেইকাৰণে আপোনালোকক ভিডিঅ'টো মই দি জনালোঁ। আৰু আপোনালোকে এটা নাম্বাৰৰ পৰাই আপোনালোকে বেলেগকো সহায় কৰিব পাৰিব, কিন্তু কি কৰিব, আপোনাৰ এটা মোবাইলত যিহেতু কামটো কৰিব তেতিয়া আপোনালোকে কি কৰিব, লগ আউটটো কৰি ল'ব ছেটিংছত গৈ পেলাই। লগ আউট কৰি লৈ আকৌ আপোনালোকে কি কৰিব, লগ ইন কৰিবলৈ যাওঁতে আকৌ সেই নাম্বাৰটো, বেলেগৰ নাম্বাৰটো আপোনালোকে ইয়াত এণ্ট্ৰি কৰিব, অটিপিটো আহি কৰিব, কৰাৰ পিছত আকৌ সেইধৰণে আপোনালোকে ফটো আপলোড দিব পাৰিব। গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগ বন্ধুৰ লগত শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ফটো আপলোড দিয়াত অসুবিধা নাপায়। ধন্যবাদ।